বাবা এই বিহু গৈছে কাৰণে একদম গাত তত নাইকিয়া হলে তহঁতি ইয়াতো কাপোৰ ল'ব ন মই গম পাওঁ বৈ যি ভিডিঅ'টো আৰম্ভ কৰিছোঁ গৰু বিহু আগদিনাখনি আমি পাঁচটা মৰিয়নিলে বজাৰ কৰিবলৈ যোৱাৰ পৰা যে মই আকৌ বিহু বজাৰ সেইদিনাখনিয়ে কৰিলোঁ কিন্তু ইহঁতি আকৌ আজি মোক টানি আজৰি নিছে বোলে বৌলক আপোনাক কিবা এটা আজি কিনি দিয়ে পালে আচলতে কাকনো নালাগে সেইকাৰণে বৰ বিশেষ কথা নাভাবি গাড়ীত ইহঁতৰ লগত বহিয়ে দিলোঁ প্ৰথমতে আমি মৰিয়নিৰ ফেশ্বন হাবত সোমালোঁ কিন্তু আমাৰ মডেলকেইটাৰ আকৌ একো কাপোৰ তাত পচন্দ নহয় গোটেই মৰিয়নি টাউনখন ঘূৰিলোঁ কাপোৰ পচন্দ হ'লে দামটো পচন্দ নহয় দামটো পচন্দ হ'লে আকৌ কাপোৰবোৰ পচন্দ নহয় কিনো হ'ব আজি ভগৱানেহে জানে তহঁতি ইয়াতো কাপোৰ ল'ব ন মই গম পাওঁ বাৰু দিয়ক মৰিয়নিত কাপোৰ লোৱা নহ'ল কিন্তু 120 টকা দি পেলাই আকৌ ভাত খোৱা হয় খালোঁ ভাতৰ লগত ব্ৰইলাৰ মাংস ইহঁতি খালে আকৌ ভাতৰ লগত গাহৰি মাংস ফুল পেট ভাত খাই ল'লোঁ মুখখন ধুই হাতখন মোহাওঁতে দেখিছোঁ আকৌ পূজাই ৰুমালখন নিদি সোণজনী পোকৰ মোচা চুৰিয়াখনহে দিছে আৰু দিয়ক মৰিয়নিত কাপোৰ লোৱা নহ'ল কিন্তু চিৰামুৰিহে লোৱা হ'ল আৰু তাৰ পৰা আকৌ ডাইৰেক্ট আমি তিতাবলৈ বুলি আহিলোঁ কাপোৰ ল'বলৈ ফাইনেলি 15খনমান দোকানৰ পাছত ইহঁতৰ কাপোৰ পচন্দ হ'লগৈ আৰু দামে দৰো পতিলে আৰু সেইকাৰণে ধুনীয়াকৈ তিতাবৰৰ পৰা লৈ ল'লে কি হ'ল হ'ল তুমি পাটৰ কাপোৰযোৰ পিন্ধা তাৰপৰা ছোৱালীক হেৰি কাপোৰযোৰ পিন্ধাই দিয়া আৰু মই চুৰিয়া তুৰিয়া পিন্ধি লওঁ বিহু মাংগি বোলা মানুহৰ ঘৰ ঘৰ মাৰিবানে আমাক বেছি নালাগে 100 টকা 50 টকা যি দিয়া মাৰিবানে কি ভাল কাপোৰযোৰ লৈ আহিব পাৰিম তোমাক তেতিয়া গম পাইছা নাই আৰু দিয়ক আজি যিহেতু গৰু বিহু ৰাতিপুৱা চাহকাপৰ লগত কি কি খাইছোঁ আপোনালোক চাগে চবে দেখিছে চাহ খালোঁ তাৰপাছত আকৌ চিৰামুৰি জলপানো খালোঁ আৰু সোণজনী যিহেতু এইটো প্ৰথম বহাগ বিহু গতিকে মাহ হালধিয়ে মানে তাইক গা ধোৱা নিয়ম কণো কৰিছে প্ৰথম বহাগ বিহু হয়নে শুন হয়নে প্ৰথম বহাগ বিহু হয়নে তোমাৰ গালত দিয়া ভাল পায় গালত ৰকণ সানি দিয়া চাও বাবা বাবা আৰু দিয়ক সোণজনীক গাটো ধুৱাই ল'লে তাৰপাছত আকৌ তাইক বিচনাত খুৱাই মই তাইৰ লগত আকৌ গান শুনাতহে লাগিলোঁ মানে বিহু গান কোনজনীৰ লগত অলপ সময় খেলি ললোঁ তাৰপাছত আকৌ 2টা বজাত লগৰকেইটাৰ লগত খেলিম বুলি ক্ৰিকেট ফিল্ডলৈকে বুলি কওঁ আৰু ক্ৰিকেট খেলি হোৱাৰ পাছত ভগনীয়াৰ বিৰাজদাৰ দোকানত মাছ বা মাংস কিবা এটা আনিম বুলি আকৌ সন্ধিয়া তালৈকে গৈছে গৰু বিহু দিনাখনি হেনো মাছহে খাব লাগে মাংস খাব নালাগে বিৰাজদাৰ দোকানৰ পৰা মাছ ল'লোঁ তাৰপাছত আকৌ ডাইৰেক্ট ঘৰলৈ বুলিহে আহিলোঁ ক'ত যোৱা বিহুলৈ বিহুলৈ যোৱানে ৰাস্তাত সেই বিহু গৈছে কাৰণে একদম গাত তত নাইকিয়া হ'লেই হা ছোৱালীজনী লৈ যোৱা মই দেৰিকৈ যাম বিহুলৈ মই বেলেগ টাইপৰ বিহুলৈ যাম মই বেলেগ টাইপৰ বিহুলৈ যাম মই দেখা দিম নহয় কেনেকুৱা টাইপৰ বিহুলৈ যাম আজি মই তুমি মাৰ লগত বিহুলৈ যোৱা দেই মাৰ লগত বিহুলৈ যোৱা দেই পাপা দেৰিকৈ যাব দেই বিহুলৈ দেখোন চা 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 আ আমাৰ শুনে জেতুকা ল'লে বাবা বাবা মোৰ শুনে জেতুকা ল'লে প্ৰথম বাৰ হয়নে যোৱা দেখোন আৰু দিয়ক ঘৰৰ ওচৰত আচলতে বিহু মাৰি আছে আৰু সেইকাৰণে এডিট কৰোঁতে চাগে আপোনালোকে বিহু মাতটো শুনিছে যে শেষলৈকে চাইছে যদি আপোনালোকে ক'ৰ পৰা চাইছে তলত লিখি দিব আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে নিশ্চয় জনাব অন্য এটা ভিডিঅ'লৈ মই আকৌ আহি আছোঁ আজিলৈ তেন্তে ধন্যবাদ।